আপুনি জানেনে আপোনাৰ বয়স কিমান? আজিৰ যুগত বয়স জনাটো বহুতো দৰকাৰ হৈ গৈছে। এতিয়াৰ দিনত বয়সৰ দৰকাৰ খুবেই পৰি আছে আৰু আপুনি আপোনাৰ সঠিক বয়সটো ভালকৈ ক'ব নোৱাৰে। যিহেতু আমি বয়স হিচাপ কৰিবলৈ কেলকুলেটৰ ব্যৱহাৰ কৰোঁ, নহ'লে মুখে মুখে হিচাপ কৰি পেলাওঁ যে কিমান হৈছে। আচলতে কথা হ'ল, সেইবোৰ শুদ্ধ হয় নে ভুল হয় আমি কেতিয়াও গম নাপাওঁ। আমাৰ মুখৰ হিচাপত আমাৰ যিমান ওলায় আমি সিমানে কৈ দিওঁ, আৰু কেলকুলেটৰত যিমান হিচাপ ওলায় সিমানে কৈ দিওঁ আমি। কেলকুলেটৰে কেতিয়াও ভুল নেদেখুৱায়, কিন্তু কেলকুলেটৰত যদি আপুনি ভুলকৈ মাৰি দিয়ে, কেলকুলেটৰে নিশ্চয় সেইটোৰো উত্তৰ দি দিব, কিন্তু আপোনাৰ মতে ভুল হ'ব সেইটো। তেতিয়াহ'লে আপুনি কি হিচাপত বয়সটো জুখিব যে আপোনাৰ বয়স কিমান হৈছে, কিমান বছৰ, কিমান মাহ, কিমান দিন হৈছে আপুনি কেনেকৈ জানিব? তেতিয়াহ'লে আজিৰ ভিডিঅ'টোত দেখুৱাম যে বয়স কেনেকৈ জুখিব লাগে। লৈ আহিছোঁ এটা ধুনীয়া এপছ, আৰু সেইটো এপছত আপুনি আপোনাৰ বয়স জুখিব পাৰিব, আৰু আপুনি কোন কাতকৈ কিমান ডাঙৰ আছে, কোন কাতকৈ কিমান সৰু আছে চব জুখিব পাৰিব তাতেই। মোৰ নাম হৈছে সাদিকুল ইছলাম আৰু আপোনালোকে চাই আছে মৰমৰ টেকনিকেল নামৰ ইউটিউব চেনেলখন। তেতিয়ালৈ ব্লগ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এপ্লিকেশ্যনটোৰ নাম হৈছে এজ কেলকুলেটাৰ। এজ কেলকুলেটাৰখন আমি অ'পেন কৰিলোঁ। এইটো লিংক বাৰু মই ডিছক্ৰিপশ্যনত দি দিম, আৰু আপুনি প্লে' ষ্ট'ৰৰ পৰাও ডাউনলোড কৰিব পাৰিব এজ কেলকুলেটাৰ। তাৰপিছত কি হৈছে, আপুনি এজ কেলকুলেটাৰত আহি পেলাই ইয়াত চাওক এজ ডিফাৰেঞ্চ। এজ ডিফাৰেঞ্চত গৈ পেলাই আপোনাৰ ডিফাৰেঞ্চ এজ আপোনাৰ দাদা আছে বা আপোনাৰ মা আছে, দেউতা আছে, কাৰ লগত আপুনি মিলাব পাৰে, যে কাৰ বয়স কিমান হৈছে, মই তাতকৈ কিমান দিন ডাঙৰ, কিমান দিন সৰু, সেইটো কৰিব পাৰিব। প্ৰথমতে আমি ওপৰত থকা এজ কেলকুলেটাৰ অপশ্যনটোত ক্লিক কৰিলোঁ। ক্লিক কৰি পেলাই ইয়াত টুডেজ ডেট 28/4/2019 বুলি অলৰেডি আহি আছে। এতিয়া মই মোৰ ডেটটো দিব লাগে, যিহেতু মই 2/1/1997 জন্ম হৈছিলোঁ। এইখিনি কৰি দি পেলাই মই কেলকুলেট বুলি মাৰি দিছোঁ, আৰু ইয়াত আহি গৈছে যে 22 বছৰ 3 মাহ 26 দিন হৈ গৈছে মোৰ। আৰু নেক্সট মোৰ বাৰ্থডে মানে জন্মদিন কিমান তাৰিখে আছে, 8 মাহ 5 দিন আছে। ঠিক এনেদৰে আপুনি চাব পাৰিব যে এক্সট্ৰা টোটেল মান্থ কিমান আছে, টোটেল ৱিকছ কিমান গৈছে, টোটেল ইয়াৰ্ছ মোৰ 22 বছৰ হৈছে, টোটেল মান্থ মই 267 মান্থ হৈ গ'ল, মোৰ টোটেল ৱিকছ ইমান হৈ গ'ল, টোটেল ডেজ ইমান হৈ গ'ল, টোটেল আৱাৰ্ছ, টোটেল মিনিট, টোটেল ছেকেণ্ড চব আহি গৈছে। আপকামিং বাৰ্থডে কিমান তাৰিখে হ'ব মোৰ, কিমান ভাড়াই পৰিব, মানে থাৰ্ছডে, ছেটাৰডে, ছানডে এনেকৈ পৰিব, এইটো লিষ্ট আহি গৈছে। আপুনি ইয়াত এনেকৈ চাই ল'ব পাৰোঁ। তাৰপিছত আহিছে এজ ডিফাৰেঞ্চ। এজ ডিফাৰেঞ্চত যাওক, গৈ পেলাই আপুনি ইয়াত এণ্টাৰ নেম, আপোনাৰ নাম লিখক, যিহেতু মই কিবা লিখি দি আছোঁ, মই মৰমৰ টেকনিকেল লিখি দিছোঁ, আৰু ইয়াত কিবা এটা লিখি দিওঁ, 1/2/1997 ইয়াত কিবা এটা লিখি দিওঁ, লিখি পেলাই ইয়াত লিখি দিওঁ 5/6/2003 লিখি পেলাই কেলকুলেট বুলি মাৰি দিছোঁ। ইয়াত আহি গৈছে মৰমৰ টেকনিকেল ইজ 6 ইয়াৰ্ছ 4 মান্থছ 4 ডেজ অল্ডাৰ দেন SKZFG। মই তাতকৈ 6 বছৰ 4 মাহ 4 দিনত ডাঙৰ হওঁ। এইটো এটা খুবেই ধুনীয়া এটা এপ্লিকেশ্যন হয়, মানে 5 ছেকেণ্ডৰ ভিতৰতে আপুনি আপোনাৰ জন্ম তাৰিখটো উলিয়াব পাৰিব, কিমান দিন হৈছে আপোনাৰ জন্ম, আপোনাৰ বয়সটো উলিয়াব পাৰিব, আপুনি তাতকৈ কিমান ডাঙৰ, কিমান সৰু চব ওলাই যায়। তেতিয়াহ'লে এই এপ্লিকেশ্যনটোৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম, আপুনি এইটো ডাউনলোড কৰি ল'ব, এটা খুবেই ভাল এপ্লিকেশ্যনটো হয়। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।